নমস্কার কি খবৰ আপোনালোকৰ আশা কৰিছো ভালে আছে আৰু একেবাৰে সুস্থ আছে বুলি মই ৰেশমিনে পুনৰবাৰ মোৰ অন্যতা ভিডিঅলৈ আপোনালোক সকলোকে স্বাগতম জনাইছো আৰু যিহেতুকে এতিয়া টেঙা খোৱাৰ বতৰ নহয় জানো সেইকাৰণে আমাৰ ঘৰৰ পিছফালে মানে আম গছ এজোপা আছে তাতে ডাঙৰ ডাঙৰ আম লাগি আছে এটা সৰিছিলে গছৰ পৰা তাকে মায়ে লৈ আহিছে মাক ক'লো মানে টেঙা খাব মন যোৱা বুলিকে সেইকাৰণে মায়ে কি কৰিছে চাওঁ ব'লক দেখাওঁ আপোনালোককো ফল ব'লক আম আৰু মোৰ একদম মন পচন্দৰ একদম বহুত ভাল পাওঁ আম খাই এফালে মায়ে কেঁচা আমৰ চাটনি কৰি আছে ৰ'ব দেখাওঁ এফালে মায়ে কেঁচা আমৰ চাটনি কৰি আছে এয়া কেনেকৈ কৰে সেইটো ক'ম হা আমি কেনেকৈ খাওঁ এতিয়া কৰি লগাকৈ তাৰপিছত ক'ম বাৰু ব'লক তাতে যাম টেঙা খাওঁগৈ টেঙা খাবলৈ মন গৈছে আমাৰ দমকলৰ ওচৰতে এজোপা আম গছ আছে মানে আমাৰ দমকলৰ পিছফালে এজোপা আম গছ আছে সেইজোপা পাই সৰিছিলে একদম আমজোপা যে এনেকৈ টেঙা কিন্তু মায়ে কেনেকৈ খান্দিছে সেইটো মানে আইডিয়াটো কম বহুত টেঙা মানে চুলিখিনি ধুই দিছিলো যে সৰু সৰু চুলি ওলাইছে এনেকুৱা হৈ থাকে আমখিনি দেখিছে নহয় মায়ে মানে এনেকৈ চকলা চকলকৈ খান্দিলে আৰু খান্দিলে আমজোপা মানে বহুত টেঙা ইয়াতে চ'দা দিছে জলকীয়া দিছে আৰু চেনিও দিছে সেইকাৰণে মানে জ্বলা মিঠা টেঙা তিনিওটা লাগিছে খাই ভাল লাগে এনেকৈ যদি পাৰে খান্দি খাই চাব নিমখো দিছে চ'দা নিমখ চেনি আৰু জলকীয়া গোটেইকেইটা দিছে আৰু এতিয়া ভাল লাগিছে খাই কিন্তু টেঙাটো এতিয়াও আছেই তো খাই লওঁ পটককৈ আপোনালোকে খাইছে নাই আমৰ চাটনি পিহনাত পিছিলে ডাইৰেক্ট গিলি দিব পাৰিলোঁ হয় এতিয়াতো চুবাবই লাগিব টেঙাটো মানে লাগি থাকিব আৰু খাই লওঁ দেই জ্বলা লাগিছে পানী চানি খাই আহিলোঁ জ্বলা লাগিছে আপোনালোকে খাইছে নাই বাৰু তামোল খাই খাই জিভাখন হেৰি হৈ গৈছে যে বেয়া জ্বলা লাগিছে জানেনে A few moments later. তো গাইজ আগৰ ভিডিঅ'টোত চাইছে যদি গম পাইছে মই কৈছিলোঁ আলিয়া বাই অহা কথা আছে তো আলিয়া বাই আহি পালেহি মই মইনাক নিবলৈ আহিছোঁ ৰাস্তাৰ পৰা এয়া আমাৰ টিকট মানুহজনী আহি পাই গ'লহি এজনী মোৰ আম্মা মোৰ মায়ে কাজল সোপা কি তলতে দিছে হয় দে চকুকেইটাত নাই লাৰ্কি
আপুনি অপেক্ষা কৰক অথবা তো গাইজ আমি এই ফুৰিবলৈ আহিছো আলিয়া বাই আৰু মই মানে কোত আহিছো বৰমাৰ ডাঙৰজনী ছোৱালী ঘৰত আৰু এতিয়া এয়া তাহাঁতক ফোন মাৰি আছো তাতে ফোনটো ৰিচিভ কৰা নাই গেটখন বন্ধ হৈ আছে চিঠি মাই ঘৰত আহিছো আমি আমি নিজে নিজে সোমাই আহিছো আৰু গাইজ এজনী দেখিছে যে আমাৰ লম্বাজনী এজনী হৈছে আমাৰ ছালমা মানে বৰমাৰ ডাঙৰ নাতি আৰু এইটো লাম্বাটো হৈছে তাইৰ ভায়েক আৰু এইফালে জাহাতি আমালৈ নাস্তা ৰেডি কৰি আছে আৰু বহুত কিবা কিবি বনাই আছে দেখাম বাৰু এইফালে ইয়াৰ চেৱৈ বনাইছে দেই আৰু কি কৰি আছে দেখাম দেখাই আছোঁ ছালমাহঁতৰ ঘৰত গৈ বহুত কিবা কিবি খালোঁ খাই মেলি এতিয়া তাই আমালৈ তামোল কাটি আছে আৰু তামোল কাটিবা আজি আমাক খুৱাব পাৰে নে নাই তাই ঠিক নাই আৰু দেই এইফালে নাজানো আৰু তাই কি কৰি আছে আৰু এতিয়া ৰাতিপুৱা প্ৰায় 7টামান বাজিছে মইনাৰ মানে আজি মুণ্ডন কৰিব বোলে সেইকাৰণে মানে তাইৰ কি হৈছে কি নাজানো কি হৈছে চুলিবিলাক নিজে নিজে সৰি সৰি গৈছে জেগাই জেগাই সেইকাৰণে ভাবিছে কি মুণ্ডন কৰি দিওঁ বুলি সেইকাৰণে এয়া চেলুনৰ এজন দাদাক মাতিছে মাতি পেলাই এতিয়া এয়া মুণ্ডন কৰিব ওলাইছে আপোনালোকে চাই থাকক আপোনালোকৰতো বহুত কিছু নিয়ম থাকে এই চুলি মানে মুণ্ডন কৰাটো আপোনালোকৰ এটা নিয়মেই মানে থাকে দিয়কচোন কিন্তু আমাৰ তেনেকুৱা একো নিয়ম নাথাকে খালি মানে যদি ঘৰৰ কোনোবা তেনেকুৱা থাকে ঘৰৰ মানুহে কাটি দিয়ে আৰু এইফালে আমাৰ মানে আম্মাহঁতে বোলে আগৰ পৰা এনেকৈ মানে চেলুনৰ দাদা এজন মাতি পেলাই কাটে সেইকাৰণে তামোল পাণ এযোৰ আগবঢ়াই পেলাই চুলিখিনি কাটি মুণ্ডন কৰি আছে এতিয়া তো গাইজ এইফালে ফাইনেলি হৈ গ'ল আৰু বেছি নাই এনেই অলপমান আছে ওপৰতে সেইখিনি কৰি দিলে হৈ গ'ল আমাৰ মইনা মানে শুই শুয়ে কামখিনি হৈ গ'ল আৰু তাই টোপনি যোৱাই ভালেই হ'ল আৰু আমাৰ চুলি আজি ঘূৰাই দিয়া হ'ল মানে মুণ্ডন কৰা হ'ল তাইক আৰু এতিয়া চুলি মুণ্ডন কৰাৰ পিছত হেৰি কৰিব লাগে ক'লা মুৰ্গী কণী এটা দিব লাগে বোলে তাকে দি আছে দেখাওঁ তাৰমানে কথাটো এনেকুৱা বোলে মানে আম্মাহঁতেও নাজানে বেলেগৰ মুখেদি শুনা পাইছে মানে যেতিয়া চুলি মুণ্ডন কৰে মানে চুলিখিনি ভাল হ'বলৈ এই ক'লা মুৰ্গীৰ কণীৰ কুহুমটো মানে অকল কুহুমটো বীজখিনি নহয় কুহুমটো মাথাটোত ভালদৰে ঘঁহি দিব লাগে চাওকচোন মায়ে দিব এতিয়া কিয় দিব লাগে বুলি মানে ভাল হয় মুঠতে চুলিখিনি ধুনীয়া হয় বুলি কয় আৰু ঘন হয় আৰু যেতিয়া ওলায় ঘন হৈ ওলায় আৰু ভাল হয় বুলি কোৱা শুনা পায় আৰু সেইকাৰণে দিয়ে আৰু এয়া চাওক মইনা উঠি গ'ল হোৱা পা Lately, I've been lying to myself. No, I need to get some help. Hoping you could save me, baby. Put our pictures on the shelf. Swore I'm over you, oh well. It's not that easy. Waking up in this place all alone. A few moments later. আৰু আমাৰ এই টিকিলিজনীৰ কেইটামান নিয়ম আছে নহয় মানে বায়ে কি কৰে জানেনে যদি তাই টোপনি লাগে তাইক মোবাইলত হেৰি টোপনি পাহৰি থাকিলোঁ ৰ'ব অঁ মনত পৰিছে আমাৰে মইনা শুবয়ে বাৰীতে পগৰি ৰুবয়ে আৰু যে আছিলে হেৰি শিয়ালিয়ে নাহিবি ৰাতি এনেকৈ মানে কিছুমান গান তাইৰ ওচৰত লগাই থৈ দিব লাগিব তাইৰ তেতিয়া কিমান গভীৰ টোপনি যায় আৰু আৰু মানে মোবাইল আৰু টিভি দেখিলে একদম মানে নক'ব আৰু তাই ইমান ইণ্টাৰেষ্টেড একদম মোবাইল আৰু টিভিৰ প্ৰতি
তার লগতে আৰু এটা কথা কওঁ, যিকেইটা দিন মইনা আমাৰ ঘৰত থাকে আৰু একচুৱেলি চাব সৰু ল'ছালী থকা ঘৰখনত সদায় সৰু ল'ছালীৰ প্ৰতিয়ে সেইখিনি সময় সৰু ল'ছালীক লৈয়ে ব্যস্ত থকা যায়, মানে খেলনা নিচিনা হৈ যায় ন। সেইকাৰণে মই যেনেকৈ সিহঁতৰ লগত টাইমখিনি পাৰ কৰি থাকোঁ আপোনালোকৰ লগতো মই সেনেকৈ শ্বেয়াৰ কৰিছোঁ। আশা কৰিছোঁ আপোনালোকে মোৰ ভিডিঅ'টো চাই ভাল পাইছে বুলি। আৰু মই ভাবোঁ ল'ৰা ছোৱালীৰ লগত এনেকৈয়ে থাকিব লাগে, আৰু মই তেহেঁতৰ লগত যেনেকৈ থাকোঁ সেনেকৈয়ে মই আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ। হয়তো আপোনালোকে ভাবিছোঁ আপোনালোকে আমনি নাপায় বুলি, আৰু যদিহে মোৰ ভিডিঅ'টো চাই ভাল পাইছে তেতিয়াহ'লে প্লিজ লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি দিব। ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।